কি ভুল কৰিছিল অভয়ে? কিয় বঞ্চিত হ'ব লগা হ'ল মাক দেউতাকৰ মৰমৰ পৰা? একলব্যৰ কাহিনীয়ে কি বাৰ্তা দিব আপোনাক? একলব্যৰ বিষয়ে জানিবলৈ আহক ছবি গৃহলৈ। নতুন বছৰৰ এখন নতুন ছবি একলব্য। এই ছবিখন চাই যে প্ৰতিগৰাকী দৰ্শক সুখী হ'ব সেয়া নিশ্চিত। অসমীয়া ছবিৰ বিষয়ে থকা বহুতৰেই ভুল ধাৰণা সলাব একলব্যই। ইংৰাজী নৱবৰ্ষৰ আচলতে প্ৰথম আৰম্ভণিতে অসমীয়া ভুলছবি এখন মুকলি হ'ল একলব্য। মই যথেষ্ট সুখী। প্ৰথম কথা এইটো যে এইখন ছবিত মোৰ সৰুকৈ গান এটা আছে, সেই গানটোত মই কণ্ঠদান কৰিছোঁ। এতিয়া আহোঁ এগৰাকী লেমেন অডিয়েঞ্চ হিচাপে মোৰ অনুভৱটো মই ক'ব বিচাৰিম। মই যথেষ্ট সুখী চিনেমাখন চাই। এইকাৰণেই সুখী কাৰণ অসমীয়া ভুলছবি বুলি ক'লে বহুতৰ কিবা এটা কিছুমান নিৰ্দিষ্ট ধাৰণা থাকে যে এনেকুৱা হ'ব, তেনেকুৱা হ'ব, মেলো হ'ব, মেলোড্ৰামেটিক হ'ব, কিন্তু সকলোখিনি আচলতে ভুল সজাই পেলাই তেওঁলোকে ইয়াত অভিনয়টো চাই ইমান ভাল লাগিলে। প্ৰত্যেকজন অভিনেতা আৰু কমল লোচনৰ পৰা আদি কৰি হিমাংশু গগৈ, ৰূপচন্দা শৰ্মা, অৰুণ ছাৰ, লগতে অতনু মহন্ত, প্ৰত্যেকজন অভিনেতা নতুন। কিন্তু কমল তথাপি মানুহৰ মাজত এতিয়া চৰ্চিত, যদিও বাকীকেইজন অভিনেতা এতিয়া নতুনকৈ আহিছে, কিন্তু তেওঁলোক একোজন আচলতে ইমান অভিজ্ঞ অভিনেতা যেন তেওঁলোকে অভিনয় কৰিছে। আৰু বহুতে তাৰমানে এন এছ ডি বা পাষ্ট আউট, তেওঁলোক জানে, অভিনয়টো বুজি পায়, স্ক্ৰীণ এক্টিংটো বুজি পায়। সেই কথাখিনি আমি আচলতে স্ক্ৰীণখনত আজি দেখিবলৈ পাইছোঁ। আৰু মই ভাবোঁ যে এইখন চিনেমা আৰম্ভণি যে আমাৰ অসমীয়া ভুলছবিখন চহকী কৰাত, মই সদায় কৈ আহিছোঁ যে নতুন প্ৰজন্মৰ এগৰাকী প্ৰতিনিধি হিচাপে আমাৰ সপোন আছে যে আমাৰ উদ্যোগটোক আমি ৰাষ্ট্ৰীয় পৰ্যায়ত তিলিকাব বিচাৰোঁ। আজি এইখন চিনেমাখন চাই আচলতে মই নিৰাশ হোৱা নাই। মই ভাবোঁ যে এয়া আৰম্ভণি আৰু বহুতো কাম বাকী আছে। চিনেমাখনৰ লগত জড়িত প্ৰত্যেকজন সদস্যক মই এইখিনিতে অভিনন্দন জ্ঞাপন কৰিছোঁ। তেওঁলোক আচলতে আজি সঁচা অৰ্থত সফল হৈছে, কাৰণ প্ৰত্যেকজন দৰ্শকৰ মুখত এটা বেলেগ ধৰণৰ হাঁহি বিৰিঙি উঠিছে। ছবিখন চাই ভাল লাগিল আৰু বহুত বেছিকৈ নকওঁ যিহেতু ছবিখন আজি আৰম্ভণি, আজি ফাৰ্ষ্ট ডে। মই অসমবাসী ৰাইজক জনাবলৈ মানে বিচাৰিম যে আপোনালোক আহক আৰু ছবিখন উপভোগ কৰক একলব্য। প্ৰেম থ্ৰিল কমেডীৰ সংমিশ্ৰণেৰে নিৰ্মিত একলব্যই আপোনাৰো মন জয় কৰিব। আজি ছবিখন চাই মোৰ বিৰাট ভাল লাগিলে আৰু আশা কৰোঁ প্ৰযোজক যি আশা লৈ ওলাই আহিছে তেওঁলোকৰ এই আশা পূৰণ হওক। মানুহে চাওক, অসমীয়া মানুহে চাওক সুন্দৰ অসমীয়া ছবি, যিখন এটা গ্লান্সত চাই অসমীয়া ছবি যেন নালাগে। আৰু এই কৰোণাৰ সময়ৰ পিছত ময়ো আজি বহুত নম্বৰত হললৈ আহি এখন চিনেমা চালোঁ, খুব ভাল লাগিলে। তো মই আই উইচ দেম অল দ্য লাক। আৰু মোৰ দুটাই এপিল যে যিমান আৰ্টিষ্ট আছে চিনেমা ইণ্ডাষ্ট্ৰীৰ ৱেল ন'ন আৰ্টিষ্ট আছে তেওঁলোককো মই ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। আৰু ময়ো তেওঁলোকক অলৰেডি প্ৰতিশ্ৰুতি দিছোঁৱেই যে মই ছ'চিয়েল মিডিয়া হেণ্ডেলৰ পৰা মই যিমান পাৰোঁ তেওঁলোকক পাব্লিচিটি কৰি দিম। আৰু সকলোৱে কৰক, আৰু মিডিয়াৰ ওচৰতো ৰিকুৱেষ্ট যে আমাৰ এই যে জেষ্টেশ্যন পিৰিয়ড এটা চলি আছে ছবি ইণ্ডাষ্ট্ৰীৰ, যিটো কাৰণে আমাৰ ইণ্ডাষ্ট্ৰী এতিয়ালৈকে টপ ছিট হেৰিত অহা নাই, অলপমান মিডিয়াই যদি ছাপৰ্ট কৰে, মিডিয়া হাউচকেইটাই যদি ছাপৰ্ট কৰে, তেতিয়াহ'লে মই ভাবোঁ যে এই ইণ্টাৰেকশ্যনটোত আমি দুয়োটাই গ্ৰ' কৰিব পাৰিম, মিডিয়া আৰু চিনেমা ইণ্ডাষ্ট্ৰী। গতিকে সেইটো আহ্বান আটাইকে জনালোঁ আৰু আশা কৰোঁ চবেই হললৈ আহি চিনেমাখন চাওক। অল দ্য বেষ্ট উইচেছ টু দ্য মুভি। প্ৰতিগৰাকী কলাকুশলীৰ অভিনয় সঁচাকৈ প্ৰশংসনীয়। 2022 আৰম্ভণি ইমান ধুনীয়া এটা আৰম্ভণি হ'ব বুলি মই নিজেও ভবা নাছিলোঁ। এখন সুন্দৰ অসমীয়া ছবি আজি উপভোগ কৰিলোঁ আৰু বছৰটো এখন ভাল অসমীয়া ছবি চাই আৰম্ভ কৰিব পৰাৰ কাৰণে মই নিজকে মানে খুব সৌভাগ্যৱান বুলি ভাবিছোঁ। আৰু মই এই চগতে ধন্যবাদ জনাইছোঁ গোটেই ছবিৰ কলাকুশলী, অভিনেতা অভিনেত্ৰী সকলোকে। সকলোৱে ইমান ধুনীয়া অভিনয় কৰিছে, মন চুইজোৱা এটা কাহিনী খুব সুন্দৰ হৈছে আৰু খুব সুন্দৰ পৰিৱেশন কৰিছে। আৰু মই আশা কৰিছোঁ অসমৰ দৰ্শকে এই ছবিখন নিশ্চয় আগবাঢ়ি ল'ব আৰু বৰ ভাল পাব। মই যেনেকৈ চাইছোঁ সকলোৱে আহি চাওক, খুব ভাল ছবি হৈছে। ছবিখনৰ কিছু দৃশ্যই হহুৱাব আপোনাক, কিছু দৃশ্যই বাধ্য কৰিব চকুলো বোৱাবলৈ। আপোনাৰ হৃদয় জিনিব একলব্যই, গতিকে এই সুযোগ নেহেৰুৱাব। উপভোগ কৰক এখন নতুন অসমীয়া ছবি একলব্য। আ
খুব বেছি ভাল লাগিছে। আৰু প্ৰণপুন প্ৰথমে আপোনালোকক ধন্যবাদ যে আপোনালোক আহিলে আমাৰ প্ৰথম দৰ্শনীটো চালে। আৰু মই কেৱল দৰ্শকক এইটোৱে ক'ব বিচাৰিছোঁ যাতে আপোনালোকে আহক, ভাল বেয়া আপোনালোকে বিচাৰ কৰিব, আমি আমাৰ ফালৰ পৰা একো নকওঁ। কিন্তু যদি বেয়া পায় তেনেহ'লে আমাক বেছিকৈ কওক যাতে পৰৱৰ্তী প্ৰডাকশ্যনসমূহত আমি সকলোখিনি ঠিক কৰিব পাৰোঁ। বাকী একলব চাব, আমাৰ কষ্টখিনি চাব, আৰু এই কষ্টখিনি সকলোৱে বুজি পালে মোৰ ভাল লাগিব। তো নতুনকৈ কৰা মানুহখিনিক যে অডিয়েঞ্চে আঁকোৱালি লৈছে তাৰ কাৰণে যথেষ্ট ধন্যবাদ জনাইছোঁ অসমীয়া দৰ্শকক আৰু সংবাদ মাধ্যমক, তেওঁলোকে আমাক প্ৰমোট কৰাত যথেষ্ট হেল্প কৰিছে। অসমৰ চুকে কোণে বিয়পি পৰিছে একলব্যৰ খবৰ, আৰু যিসকলে এতিয়াও চাম বুলি ভাবি আছে বা টিকেট কৰিম বুলি ভাবি আছে তেওঁলোকক মই অনুৰোধ জনাইছোঁ যে সোনকালে চিনেমা হললৈ গৈ টিকেট লওক, নহ'বা বুক মাই শ্ব'ত পাব টিকেট তেওঁলোকে, তো তাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। মই কথা দিছোঁ চিনেমাখন চাই নিৰাশ নহয়, এটা ভাল পজিটিভ মন লৈ ওলাই আহিব পাৰিব। থেংক ইউ। ক্যামেরা পার্সন সিনময়ের সহযোগত অভিজিৎ আচার্যর রিপোর্ট, টাইম 8।